Hidina Honoleke, Bidhan Hobhat, Congressor Hodoiso Hokolamak, Upolunga Korisil, the court egg hazard Sakori, Eklak Sakori. Itimo de Amar Sorkar or her pisot, 3000 Ami Sakori Dilu. September Mahot, Pasta Commando Betliona Kedhori, Ami Aru 2000 Sakori. আমাৰ নিবনুৱা লৰা ছোৱালী সকলৰ কাৰণে আমি আগবঢ়াম তাৰ সমান্তৰালভাৱে যোৱা ৰবিবাৰ আৰু তাৰ আগৰ ৰবিবাৰে যি গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষা হৈ গ'ল তাৰ জৰিয়তে আমি প্ৰায় 30000 ডেকা লৰা ছোৱালীক আমি চাকৰি দিম আগতে চাকৰি পাবৰ কাৰণে 10 লাখ 20 লাখ টকা ঘোষ দিব লাগিছিল এতিয়া আটাইতকৈ দুখীয়া ঘৰৰ লৰা কৃষকৰ লৰা ঠেলা চালকৰ লৰা ৰিক্সা চালকৰ লৰা গাঁৱৰ ভিতৰৰ লৰাই আজি চৰকাৰী চাকৰি পাইছে কেদিমান আগতে পুলিচৰ চাকৰি হৈছিলে মই টিভিত দেখিছো দেউতাকে পকৰি বিক্ৰী কৰিছিল বজাৰত এতিয়া তেওঁ তিনিজন তিনিজন লৰাই একে কুবতে পুলিচৰ চাকৰি পাইছে সেই কাৰণে মই আমাৰ ৰাইজক আহ্বান জনাম যে আমাৰ অসম এতিয়া পৰিৱৰ্তন হল টকা দি চাকৰি পোৱাৰ দিন শেষ হৈ গ'ল এতিয়া মাত্ৰ পঢ়া শুনা কৰিব লাগে দেউতাক মাকে লৰা ছোৱালীক ভালকৈ পঢ়া শুনা কৰিব লাগে আৰু লৰা ছোৱালীয়ে চৰকাৰী চাকৰিৰ পৰা বেংকৰ লোনৰ পৰা আমাৰ প্ৰাইভেট যিবিলাক ইণ্ডাষ্ট্ৰি আহিছে অসমৰ বাহিৰলৈকে ACS IS ডক্টৰ ইঞ্জিনিয়াৰ এইসমূহ নিৰ্মাণৰ বাবে আমি প্ৰচেষ্টা আৰম্ভ কৰিব লাগিব